Hello everyone. So Delta Maths YouTube channel to another video লৈ পুনৰবাৰ স্বাগতম জনাইছো। So আজি আমি এই ভিডিওটো DSC থাৰ্ড সেমিষ্টাৰ যিখন থিওৰি অফ ৰিয়েল ফাংচন পেপাৰ হয় সো সেই পেপাৰখনৰ লগত ৰিলেটেড আমি এটা ইম্পৰ্টেন্ট থিওৰাম ডিসকাস কৰিম। আৰু এইটো একচুয়ালি থিওৰামৰ লগতে সো এটা স্টেটমেন্ট হয়। সো লিমিট অফ এ ফাংচনৰ অন্য এটা ডেফিনিশন হয়। সো তোমালোকৰ ডেফিনিশনটো লিখি দিয়া লগে লগে তোমালোকে বস্তুখিনি বুজি পাবা আৰু লগতে আমি এই যেটো স্টেটমেন্ট হয় স্টেটমেন্টটো আমি প্ৰুভ কৰিম। অলৰেডি তোমালোকে বিএসসি ফাৰ্স্ট সেমিষ্টাৰত ইকুইভ্যালেন্ট স্টেটমেন্ট কি হয় বা ইকুইভ্যালেন্ট স্টেটমেন্ট অৰ ম্যাথমেটিক্যাল যিবোৰ প্ৰুফ হয় মুভবিলাক কেনেকৈ কৰো বা কন্ট্ৰাপজিটিভ স্টেটমেন্ট কি হয় তো নেগেশন অফ স্টেটমেন্ট কি হয় সেই সকলো কথা তোমালোকে জানা। সো সেই সকলোবোৰ কথা আমি খাঙুৰি দ্যাট মিন্স সেই সকলো কথা আমি ইউজ কৰি এই থিওৰামটো আমি ধুনিয়াকে আমি এটা প্ৰপাৰ ওয়েত আমি প্ৰুভ কৰিম। ঠিক আছে? তো ফাৰ্স্ট লুক এট দা স্টেটমেন্ট অফ দিস থিওৰাম। থিওৰামটো মন কৰিবা ধুনিয়াকে। ঠিক আছে? তো থিওৰামটো কি দিয়া আছে তোমালোকে চাই লোৱা। তো sequential criterion for limit of a function বুলিও কোৱা হয়। সো ইয়াক তোমালোকৰ ভালকে মন কৰিবা। সো let f from a to r be a real valued function and c belongs to r be a cluster point of the set A, then the following statements are equivalent. আৰু সেই স্টেটমেন্ট কিটা কি হয় তো এক নম্বৰতে হৈছে so limit x approaches to c f of x equal to l, then b কি দিয়া আছে for every sequence xn in a that converges to c such that xn not equal to c, ঠিক আছে, xn not equal to c for all n belongs to n, ঠিক আছে। তো for every sequence xn নিদি পেলাই an দি লোৱা, ওকে, an so for তো একো নাই তোমালোকে ইয়াতে তোমালোকে xn নিদি সৰি an নিদি পেলাই xn ও দি ল'ব পাৰা, একো প্ৰবলেম নহয় তাতে। So মই an লৈ লৈছো for every sequence an in a that converges to c such that an not equal to c, that for all n belongs to n, that means এইটো কি বুজাইছে যে সিকোয়েন্স তো কোনোটো টার্মে c লগত ইকুয়াল নহয়, ঠিক আছে। for all n belongs to n, then the sequence f of xn converges to l, ঠিক আছে। সো এইটো হৈছে এই থিওরামটোৰ স্টেটমেন্ট। তো ইয়াকে লিমিট সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া ফৰ লিমিট অফ এ ফাংচন বুলি কোৱা হয়। সো স্টেটমেন্টটো কি দিয়া আছে তোমালোকে ভালকে এবাৰ বুজি লোৱা স্টেটমেন্টটো কি ক'ব বিচাৰিছে। সো let f be a real valued function, so domain of the function is a, then range of the function is set of real numbers, and c belongs to r be any cluster point, that means limit point of the set a বুলি দিয়া আছে। then the following statements are equivalent, that means আমি এই স্টেটমেন্ট কিটা যি দুটা স্টেটমেন্ট দিয়া আছে a আৰু b, তো সেই স্টেটমেন্ট দুটা আমি ইকুইভ্যালেন্ট স্টেটমেন্ট বুলি আমি দেখাব লাগে, ঠিক আছে। তো statement add কি দিয়া আছে limit of the function f of x is equal to l, that means as x approaches to c the function approaches to l. তো b দিয়া আছে for every sequence a in n a, that means তোমালোকে যিকোনো সিকোয়েন্সে a সেটৰ পৰা নোলোৱা কিয় সেই সিকোয়েন্সবোৰ কোলে কনভাৰ্জ কৰিব বুলি কোৱা আছে, c পইণ্ট টু লে কনভাৰ্জ কৰিব বুলি দিয়া আছে, that means c which is a cluster point of the set a লৈ কনভাৰ্জ কৰিব বুলি দিয়া আছে। আৰু কি দিয়া আছে লগতে যে an not equal to c for all n belongs to n, that means sequence to কোনোটো টার্মে c লগত ইকুয়াল নহয় বুলি দিয়া আছে। and কি কোৱা আছে যে প্ৰত্যেকটো সিকোয়েন্সে কি দিয়া আছে n in a কনভাৰ্জ কৰিবলৈ c লৈ কনভাৰ্জ কৰিব বুলি দিয়া আছে। আৰু লগতে কি দিয়া আছে
যদি c লৈ কনভাৰ্জ কৰে দেন দেন লিখিবা ইয়াতে দেন that means কোৱা আছে মই আকৌ এবাৰ কৈ দিছো যে প্ৰত্যেকটো সিকোয়েন্সে a সেটটোৰ প্ৰত্যেকটো সিকোয়েন্সে যদি c লৈ কনভাৰ্জ কৰে that means c which is the cluster point of the set a লৈ যদি কনভাৰ্জ কৰে আৰু কি দি আছে লগতে a not equal to c for all n belongs to n that means এটো কি বুজাই আছে যে সিকোয়েন্সটো কোনো দুটা টাৰ্মে কি হয় c লগত ইকুৱেল নহয় তেনে হলে কি দি আছে the sequence f of xn that means the image of the sequence xn বুলি নিদিবা ইয়াতে an বুলি দি লবা ঠিক আছে কাৰণ এই an সিকোয়েন্সৰ কথা কৈছো ইয়াৰ ইমেজৰ কথা কোৱা আছে গতিকে f of n হ'ব সো এই ইমেজ সিকোয়েন্সটো কোলে কনভাৰ্জ কৰিব বুলি দি আছে l লৈ কনভাৰ্জ কৰিব বুলি দি আছে তো দিস ইজ অল এবাউট the statement of the theorem সো আমি ইয়াক আমি ওয়ান বাই ওয়ান আমি প্ৰুভ কৰিম that means আমি দুটা স্টেটমেন্ট আছে তো সেই দুটা আমি ইকুইভ্যালেন্ট স্টেটমেন্ট বুলি দেখাবলৈ আমি ট্রাই কৰিম তো ইকুইভ্যালেন্ট স্টেটমেন্ট কেনেকৈ প্ৰুভ কৰে আমি ফাৰ্স্ট সেমটো আমি শিকিছো বা সেকেন্ড সেমিস্টাৰটো আমি শিকিছিলো ঠিক আছে তো মই তোমালোকক শিকাইছিলো সো কেনেকৈ ইকুইভ্যালেন্ট স্টেটমেন্ট প্ৰুভ কৰে সো প্ৰথমতে a টো ট্ৰু ধৰি পেলাই আমি a টোৱে কি ইমপ্লাই বুলি কৰে দেখুৱাম a ইমপ্লাই b that means a টো আমি ট্ৰু বুলি ধৰি পেলাই b টো আমি ট্ৰু দেখাম ঠিক আছে তো হেতু সেই ওয়েট আমি প্ৰুভ কৰিম এগেইন আমি b টো ট্ৰু বুলি ধৰি পেলাই a টো ট্ৰু বুলি পেলাই আমি দেখাম সো দুটা ওয়েট আমি প্ৰুভ কৰিম ঠিক আছে তো আমি কেনেকৈ কৰিম তোমালোকে ভালকে মন কৰিবা ঠিক আছে তো এই স্টেটমেন্টটো তোমালোকে লিখি লবা সো লেটস প্ৰুভ ইট এতিয়া এই স্টেটমেন্টটো প্ৰুভ কৰিবৰ বাবে সো আমাৰ লিমিট অফ এ ফাংচনৰ ডেফিনিশনটো লাগিব গতিকে মই ৰাইট হেণ্ড সাইডত এই ডেফিনিশনটো লিখি ৰাখিছো আগতীয়াকৈ যাতে এই প্ৰুভ কৰোতে যেতিয়াই দৰকাৰ হয় মই তেতিয়া তোমালোকক ভালকে দেখাব পাৰো ঠিক আছে তো লেটস প্ৰুভ ইট so proof of this theorem look at the proof so let f from a to b a to r and c belongs to r be a cluster point the cluster point of a তো এই a set tour c টোক আমি ক্লাস্টাৰ পইণ্ট বুলি পেলাই আমি ধৰি লৈছো ঠিক আছে তো এতিয়া সোয়া ক্লাস্টাৰ পইণ্ট বুলি যদি ধৰো সো ক্লাস্টাৰ পইণ্টৰ বা লিমিট পইণ্টৰ যেটো সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া হয় সো আমি প্ৰিভিয়াস ভিডিওটোত আমি লাৰ্ন কৰিছো সো সেই আমি যেটো ডেফিনিশন হয় ডেফিনিশনৰ সহায়ত ইয়াটো আমি এই ক্লাস্টাৰ পইণ্টৰ সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়াটো লিখি লম আৰু এই প্ৰুফটোত সেই সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়াটো দৰকাৰ হ'ব গতিকে আমি সেই ক্ৰাইটেৰিয়াটো আমি ইয়াতে লিখিম সো কিয় কাৰণে লিখিম since c is a cluster point of the set a হয় গতিকে আমি লিখিব পাৰিছো পসিবল হৈছে otherwise we cannot write this formula ঠিক আছে তো বা write this definition এতিয়া সোয়া আমি ফার্স্ট শো কৰিম a টো ট্ৰু ধৰি পেলাই b টো আমি ট্ৰু বুলি দেখাম that means আমি a টো ট্ৰু বুলি ধৰা means কি হয় তো স্টেটমেন্টৰ কি আছিল ফার্স্ট a স্টেটমেন্টৰ কি আছিল that means the limit of the function f of x equal to l বুলি দিয়া আছিল that means আমি suppose কৰিলম suppose that so a statement to true means suppose that আমি কি ধৰিম the limit x approaches to c f of x equal to আমি l ধৰিম আৰু লগতে আমি a consideration to লৈ আমি b statement to true বুলি পেলাই দেখাম that means for every sequence an in কি আছিল আমি দেখাম for every sequence an in আমি দেখাব গৈ আছো তো b to true means for every sequence in sequence an in a that converges to c such that an not equal to c for all n belongs to n the sequence f of xn converges to l বুলি আমি দেখাম গৈ আছো ঠিক আছে এতিয়া সোয়া since c is an cluster point or limit point of the set a গতিকে ইয়াৰ পৰা আমি কি লিখিব পাৰো সো আমি এজিউম কৰিয়ে লৈছো c is a cluster point গতিকে আমি তাৰ পৰা এই কনসেপ্টৰ পৰা আমি লিখিব পাৰো সো আমি যদি যিকোনো এটা সিকোয়েন্স n let আমি লিখি লৈছো be a sequence তো আগতে মই ডেফিনিশন দিছো প্ৰিভিয়াস ভিডিওটোত be a sequence in the set a that converges to c and n not equal to c for all n belongs to n that is limit n converges to c and n not equal to c for all n belongs to n ঠিক আছে that means c since c is a cluster point of the set a that means c is a limit point of the set a so by the definition of sequential criteria of limit points to limit points to তোমালোকে কি জানা ডেফিনিশন তো তোমালোক লাস্ট ক্লাছতো কৈছিলো যে c প্ৰত্যেকটো নেবাৰহুডৰ বাবে
So for every neighborhood of C contains a sequence an in A such that an converges to C and an not equal to C for all n belongs to n. That is limit an approaches to C and an not equal to C for all n belongs to n. So etu hoise sequential criteria of limit points. ঠিক আছে? So এতিয়া ইয়াতে তোমালোকে চোৱা limit n equal to C. So limit n equal to C, n not equal to C for all n belongs to n. Etu ki mean kori ase? That means as limit n approaches to infinity, a n sequence to kole converge kori ase, C lo converge kori ase, aru logote ki hoy yate mon koriba. The sequence to n not equal to C for all n belongs to n dia mane tumaloke iar pora ki bujiba? The sequence to kuno to term C logot equal নহয়. So etu hoise by the definition of ami korba pao the sequential criteria of limit points or definition of ra ami pao. আৰু কিয় আমি এটো লিখি আছো কাৰণ আমাক স্টেটমেন্টটো দিয়া আছে যে C is a limit point of the set A বুলি পেলাই দিয়া আছে that is C is a cluster point of the set A বুলি দিয়া আছে গতিকে আমি এখিনি লিখি লব পাৰিছো গতিকে এই আমাক প্ৰুফটো কৰোতে সো আমি প্ৰুফটো কৰবৰা কৰিব লাগিব সো যিখিনি ইনফৰমেশন আমাক দিয়া আছে আৰু অলৰেডি আমি যিখিনি কনসেপ্ট লাৰ্ন কৰিছো এতিয়ালৈকে সো সেইখিনি কনসেপ্টৰ পৰা আমি এখিনি কৰিম ৰাইট সো গতিকে তোমালোকে এখিনি ভালকে অবজাৰ্ভ কৰিব লাগিব ঠিক আছে তো এতিয়া আমি সাপোজ আমি ধৰি লৈছো কি First, I consider korisu limit x approaches to C f of x equal to L bili consider korisu. So A statement to true bili dhorisu. Ami dekhwabo goisu B statement to true. That means B statement to true bili bola dekhwabo goisu means ki hoy? Say protective sequence A jodi ami add launch protective sequence. ঠিক আছে? So protective sequence add long that means if every sequence n converges to the point C then ki hobo? The f of xn. That means সেই sequence to যদি আমি ইমেজ টু লও that means f of n to converges to কলে কৰিব বুলি দেখাব লাগিব l লৈ কনভাৰ্জ কৰিব বুলি বলে আমি দেখাব লাগিব so that means to show what we are going to show এইখিনি তোমালোকে লিখি লবা so we are going to show আমি কি show কৰিব লাগিব to show আমি কৰিব লাগিব যে f of xn converges to L. ঠিক আছে that means f of xn converges to L আমি show কৰিব লাগিব তো কেনেকৈ show কৰিম তো যিখিনি আমি ইনফৰমেশন আমাৰ হাতত আছে সেই ইনফৰমেশন খিনি কনসিডাৰেশন লৈ পেলাই আমি show কৰিব লাগিব ঠিক আছে তোমালোকে ভালকে মন কৰিবা সো আমাক দিয়া আছে কি সিন্স আমি কি এজিউম কৰিছিলো তো আমি A to statement true মানি পেলাই আমি B statement true বুলি show কৰিব গৈ আছো গতিকে আমি কি এজিউম কৰিছিলো limit of the function f of x equal to আমি L বুলি পেলাই আমি ধৰি লৈছো so since limit x approaches to C f of x equal to আমি L এজিউম কৰিছো গতিকে by the definition of limit so by the definition of limit আমি কি লিখিম so by the definition of limit so definition to এটো right hand side আছে so definition of limit use কৰি পেলাই আমি লিখিম যে প্ৰত্যেকটো এপসাইলনৰ বাবে আমি এটা ডেল্টা পজিটিভ ফৰ এক্সিস্টেন্স পাম অতি কমি এটা ডেল্টা পজিটিভ এক্সিস্টেন্স পাম such that if x belongs to n a and the distance of x and c is less than delta then f of x minus l that means distance of f of x and l is less than ami delta less than epsilon pam so eto definition of limit ঠিক আছে limit of a function so by using this concept so ami ki likhim by using this definition since we have assume limit x approaches to C f of x equal to L so we are going to write so for every epsilon greater than 0 there corresponds a delta greater than 0 such that আমি কি লিখিব পাৰিম such that if x belongs to A that means points বুলাক যদি A set টোৰ পৰা লওঁ that means domain of the function ৰ পৰা লওঁ and 0 greater than x minus c less than delta that means কি হয় a point আৰু a point to x আৰু c point ৰ মাজত distance delta হয় then it implies then এটো কি ইমপ্লাই কৰিব f of x minus l less than epsilon so this is the definition of limit ঠিক আছে যেহেতু আমাক কোৱা আছে যে স্টেটমেন্ট a টোত আমি মানি লৈছো যে আমি ধৰি লৈছো যে so limit x approaches to C f of x equal to L গটিকে by the definition of limit so আমি এটো লিখিছো ঠিক আছে so for every epsilon greater than 0 there corresponds a delta greater than 0 such that if x belongs to A
and the distance between the points x and c is less than delta, then কি হ'ব f of x minus l, that means modulus of f of x minus l is less than epsilon হ'ব. So by the definition of limit of a function আমি এটো লিখিলো, ঠিক আছে। তো ইয়াক ইকুয়েশন নম্বৰ 1 বুলি দিলো। সো এই ইনইকুয়ালিটি টু 1 বুলি পেলাই দি ৰাখিছো। এতিয়া চোৱা আমি এই যেটো সিকোয়েন্সৰ তোমালোকে ভালকে মন কৰিবা। সো এই অলপ আগতে যেটো লিখিছিলো, দ্যাট মিন্স আমি c টু ক্লাস্টাৰ পইণ্ট ধৰি পেলাই আমি কি পাইছিলো, c টু ক্লাস্টাৰ পইণ্ট ধৰাৰ বাবে আমি এভৰি neighborhood of this point, that is the cluster point, কি কৰিব an এটা, that means আমি এটা an sequence এটা existence code পাম, a পাম, s to পাম, that is converges to c, and each term of the sequence not equal to c, and limit n approaches to infinity n equal to c, and n not equal to c for all n belongs to n. তো এইটো পাইছিলো। সো এইটো cluster point of c point আমি as a cluster point of the set a ধৰাৰ কাৰণে আমি by using the definition of sequential criteria for limit points আমি এটো লিখিছিলো। এতিয়া সো এই যেটো স্টেটমেন্ট হয়, এই স্টেটমেন্টটো কি মিন কৰে একচুয়ালি, এই স্টেটমেন্টটো মিন কৰে যে the an sequence to কলে কনভার্জ কৰে c লে কনভার্জ কৰে, ঠিক আছে। সো an sequence to যেহেতু c লে কনভার্জ কৰে, গতিকে এই an sequence to কনভার্জেন্সৰ কথাটো ইউজ কৰি আমি এনেদৰে লিখিব পাৰিম নে, তোমালোকে ভালকে চাবা। সো আমি এই স্টেটমেন্টটো ইউজ কৰি, দ্যাট মিন্স এই স্টেটমেন্টৰ পৰা আমি সো এই স্টেটমেন্টৰ পৰা আমি এটা কথা লিখিব পাৰোঁ নে নহয় তোমালোকে অবজাৰ্ভ কৰিবা। সো মই ধুনিয়াকে ডিটেইলস লিখাই দি আছো। সো এই স্টেটমেন্টৰ পৰা দ্যাট মিন্স সিকোয়েন্স অফ এ এন সিকোয়েন্স অফ কনভার্জেন্সৰ কথাটো ইউজ কৰি পেলাই আমি এটা কথা লিখিব পাৰোঁ নে নোৱাৰো তোমালোকে ভালকে মন কৰিবা। সো মই লিখি দি আছো, since n converges to, so since অলপ আগতে পাইছিলো since n converges to c such that আমি কি পাইছিলো n not equal to c for all n belongs to the set of natural number, since therefore তোমালোকে কি পাবা, সো আমি এপসাইলন নিলিখি, সো যেহেতু আমি জানো যে কনভার্জেন্স অফ সিকোয়েন্সৰ ডেফিনিশন তোমালোকে অলৰেডি জানা। তো তোমালোকে আগতে যি সেকেন্ড সেমিস্টাৰ যিখন পেপাৰ আছে ৰিয়েল এনালাইসিস তাতো পাইছিলা কনভার্জেন্স ডেফিনিশন। দ্যাট মিন্স কি পাইছিলা তোমালোকে, for every epsilon greater than 0 there corresponds a natural number n naught belongs to n such that the terms of the sequence satisfy this relation, that is xn minus x naught less than epsilon for all n greater than equal to n naught. So এই ডেফিনিশনটো পাইছা। সো সেই ডেফিনিশনটো ইউজ কৰি পেলাই ইয়াতে আমি যেহেতু আমাক সিকোয়েন্সটো দিয়া আছে n কনভার্জেস টু c পাইছো, আৰু এইটো পাইছো বাই দ্য ডেফিনিশন অফ সিকোয়েন্সিয়াল ক্রাইটেরিয়া অফ লিমিট। তো ইয়াৰ পৰা আমি এই ডেফিনিশনটো ফলো কৰি, দ্যাট মিন্স সিকোয়েন্সৰ যেটো কনভার্জেন্সৰ যেটো ডেফিনিশন হয় সেই ডেফিনিশনটো ফলো কৰি পেলাই আমি ইয়াতে এপসাইলনৰ ঠাইত আমি ডেল্টা পজিটিভ বুলি ল'ব পাৰো, একো প্ৰবলেম নাই, পজিটিভ ল'ব লাগে। গতিকে আমি ডেল্টা গ্ৰেটাৰ দেন 0 ফৰ এভৰি এপসাইলন ফৰ এভৰি ডেল্টা তোমালোকে লিখিব পাৰা বাই দ্য ডেফিনিশন অফ কনভার্জেন্স অফ সিকোয়েন্স ফৰ এভৰি ডেল্টা পজিটিভ কি লিখিব পাৰা তোমালোকে। So there exists a natural number n not belongs to n. So by using this definition, sequence of convergence of sequence or definition, n not belongs to n such that তোমালোকে লিখিব পাৰা mod of n minus c less than delta. So by using this definition, that means তোমালোকে xn or ঠাইত n লিখিলা, x or ঠাইত c লিখিলা, কারণ n সিকোয়েন্স কোলে কনভার্জ কৰি আছে c লৈ, ইয়াতে xn সিকোয়েন্স টু x not লৈ কনভার্জ কৰি আছে, ইয়াতে যেহেতু n সিকোয়েন্স টু c লৈ কনভার্জ কৰি আছে, so instead of xn and x not you can write n and c। আৰু ইয়াতে এপসাইলন মই ইয়াতে ডেল্টা ফৰ এভৰি ডেল্টা পজিটিভ লৈছো, ইয়াতে এভৰি এপসাইলন পজিটিভ আছিল, গতিকে লেস দেন এপসাইলন পাইছিল, ইয়াতে লেস দেন ডেল্টা পাবা, ঠিক আছে। আৰু ইয়াতে তোমালোকে গ্ৰেটাৰ দেন 0 লিখিব লাগিব, এটা কাৰণে লিখিব লাগিব কাৰণ চোৱা n সিকোয়েন্সৰ কোনোটো টাৰ্মে c লগত ইকুৱেল নহয়। ইয়াতে যদি তোমালোকে এই গ্ৰেটাৰ দেন নিলিখা, গ্ৰেটাৰ দেন 0 নিলিখা, দ্যাট মিন্স এইটোৱে মিন কৰিব, কি মিন কৰিব যে ইকুৱেল হোৱাৰ চান্স আছে, বাট ইকুৱেল টু নহয়, কাৰণ ইকুৱেল যদি হৈ যায় ইকুৱেল টু 0 হৈ যায় তেতিয়া হলে কি হ'ব n কনভার্জেস টু c হৈ যায়, n ইকুৱেল টু c বনি যোৱাৰ চান্স থাকিব। গতিকে ইয়াতে সিন্স n নট ইকুৱেল টু c, গতিকে ইয়াতে তোমালোকে গ্ৰেটাৰ দেন 0 লিখিব লাগিব, ঠিক আছে। তো এখিনি তোমালোকে লিখি লবা। সো এখিনি আমি কভাৰ পালো বাই দ্য ডেফিনিশন অফ কনভার্জেন্স অফ সিকোয়েন্স n আমি লিখিলো। So by using the definition of convergence of sequence, আৰু n আমি কভাৰ পাইছিলো n converges to c কভাৰ পাইছিলো, এটো by using the definition of limit sequential criteria of cluster point of a cluster point। তো আমি লৈ পেলাই আমি পালো, ঠিক আছে। So for every delta positive, তো by the definition of convergence of sequence লিখিলো কেনেকে, so for every epsilon delta greater than 0
there exists a natural number n not belongs to n such that 0 less than mod of an minus c less than delta এইটো হল কৰিব for all n greater than equal to n not হ'ব ঠিক আছে তো ইয়াক সে ইনইকুয়ালিটি নাম্বার 2 বুলি দি ৰাখা ঠিক আছে এতিয়া চোৱা তোমালোকে অলপ আগতে আমি এই ডেফিনেশনটো লিখিছিলো ৰাইট সো এই ডেফিনেশনটো কোৰ পৰা লিখিছিলো এই ডেফিনেশনটো আমি কি কনসিডাৰেশন কৰি লৈ পেলাই পাইছিলো এই ডেফিনেশনটো আমি এটা কনসিডাৰেশন লৈ পাইছিলো এই কনসিডাৰেশনটো হৈছে যে এই ডেফিনেশনটো আমি পাইছিলো কেনেকে যে আমি f of x ফাংচনটোৰ কোলে টেন কৰিছে f of x ফাংচনটোৰ লিমিট কি লৈ পেলাই পাইছিলো l লৈ পেলাই পাইছো দ্যাট মিন্স আমাৰ এজাম্পশন আছিল যে আমি a স্টেটমেন্টটো ট্ৰু লৈ পেলাই b টো দেখাব লাগে গতিকে আমি a স্টেটমেন্টটো আছিল যেহেতু লিমিট x approaches to c f of x equal to l গতিকে এটো লৈ পেলাই আমি just by following the definition of limit of a function আমি ইউজ কৰি পেলাই আমি এটো লিখিলো so for every epsilon greater than 0 there corresponds a delta positive such that if x approaches to a and 0 less than x minus c less than delta then f of x minus l less than epsilon ঠিক আছে এটা সোয়া তোমালোকে এই inequality to pala keneke pala a inequality to pala by considering the sequence an converges to c loi pala aru a inequality to hold kore for all n greater than equal to m not or bhabe thik ase etia tumaloke a inequality to jodi loi lua so by using one tumaloke ki paba a inequality to jodi tumaloke loi lua aru a equation jo moi equation 1 bili di thoya jitu inequality ase so a statement to equation number 1 bili di thoisu to a to aru এই ইনইকুয়ালিটি টু যদি সো এতিয়া নাও তোমালোকে চাবা যে আমি এই ইনইকুয়ালিটি টু আৰু এই মই এই স্টেটমেন্টটোত যেটো ইকুয়েশন নম্বৰ 1 বুলি দি থৈছো সো এই দুটা যদি আমি কম্বাইন কৰো ইয়াৰ পৰা কি পাম তো মই তোমালোক ভালকে ক্লিয়াৰলি বুজাই দিব বিচাৰিছো যে তোমালোকে যদি এই ইনইকুয়ালিটি 1 2 যদি এই 1 নম্বৰ ইকুয়েশনটো সোৱা ভালকে মন কৰা সো এই ইনইকুয়ালিটি টু আৰু এই ইনইকুয়ালিটি টু ইট ইজ হোল ফৰ অল x belongs to a ঠিক আছে গতিকে তোমালোকে নেইবাৰহুড টু যদি ডেল্টা টু যদি নেইবাৰহুড টু যদি তোমালোকে ডেল্টা তোমালোকে যদি ভ্যালু টু লাইক ডেল্টা ইকুয়াল টু n বা ডেল্টা ইকুয়াল টু 1 বাই n যদি তোমালোকে চুজ কৰা তেতিয়া হলে কি হ'ব যে তোমালোকে তাৰ বাবে কি পাবা এই এট এটা তোমালোকে পইণ্ট এটা কেনেকে ধৰিব পাৰিবা এটা পইণ্ট পাৰ্টিকুলাৰ পইণ্ট তোমালোকে চুজ কৰিব পাৰিবা সিকুৱেন্সিয়েল ওয়েট তোমালোকে চুজ কৰিব পাৰিবা সো কেনেকে চুজ কৰিব পাৰিবা তেতিয়া মই কৈছো যে n belongs to a বুলি পেলাই ল'ব পাৰিবা যদি if you choose delta equal to n or 1 by n তোমালোকে যদি লোৱা ঠিক আছে তো মই লাস্ট ভিডিওটো মই সিকুৱেন্সিয়েল ক্ৰাইটেৰিয়া অফ লিমিট বুলি বলে লিমিট পইণ্টস বুলি বলে তোমালোক মই বুজাই দিছিলো তাতো মই তোমালোক এই কথাটো এক্সপ্লেইন কৰিছো ডেল্টা ইকুয়াল টু 1 বাই n লৈ পেলাই তোমালোকে কেনেকে সিকুৱেন্স এটা কনস্ট্ৰাক্ট কৰিব পাৰা তো এ সেটটো তোমালোকে মই দেখাই দিছিলো ঠিক আছে গতিকে মই এতিয়া কথাটো হৈছে যে মই কম্বাইন কৰিব গৈছো 1 আৰু 2 আৰু কম্বাইন কৰিলে কি পাম মই সেই বস্তুটো দেখাব গৈছো তাৰ বাবে মই কৈছো যে তোমালোকে x ৰ জায়গাত তোমালোকে an লো লব পাৰা যেহেতু দিস টু ইনইকুয়ালিটিজ হোল for all x belongs to a গতিকে x ৰ জায়গাত তোমালোকে যদি n লৈ লোৱা তো ইট ইজ অলসো হোল গতিকে এই ইনইকুয়ালিটি দুটা এগেইন হোল কৰিব গতিকে মই তোমালোকক দেখুৱাই দিছো যে 1 আৰু 2 আমি কেনেকৈ কম্বাইন কৰিম ঠিক আছে এতিয়া তোমালোকে যদি x ৰ জায়গাত তোমালোকে an লৈ লোৱা তো an belongs to a লোৱা সো ডেফিনেশন 1 এ কি ইমপ্লাই কৰিব সো ইট ইমপ্লাইজ কি কৰিব যে 0 less than কি হ'ব 0 less than mod of an minus c less than delta আছে delta to 1 তোমালোকে ক'ব পাৰা 1 by n by n বুলি লৈ ললে হ'ল সো তেতিয়া মই এটা সিকোয়েন্স কনস্ট্ৰাক্ট কৰিব পাৰো বুলি বলাই মই কৈছিলো যে দ্যাট মিন্স তোমালোকে ডেল্টা টো যদি 1 by n by n লোৱা লব পাৰা ডেফিনেটলি নেচাৰেল নাম্বাৰ হ'ব বা 1 by n বুলি কোৱা লগে লগে কি হ'ব 1 1 by 2 সো এইবিলাক মেম্বাৰ কি পজিটিভ ৰিয়েল নাম্বাৰ ৰিপ্ৰেজেন্ট কৰিব তো গতিকে সো 1 ইমপ্লাই কি কৰিব সো 0 less than mod of an minus c less than delta imply কি কৰিব just x ৰ জায়গাত তোমালোকে ৰিপ্লেস কৰা an that means f of an minus l less than epsilon imply কৰিব গতিকে তোমালোকে 2 আৰু 1 তোমালোকে কম্বাইন কৰা মানে তোমালোকে কি কৰিবা যে 2 আৰু 1 কম্বাইন কৰিবলৈ হলে x ৰ জায়গাত তোমালোকে কি পুট কৰিব লাগিব an পুট কৰিব লাগিব তেতিয়া হে তোমালোকে ইনইকুয়ালিটি 1 আৰু 2 কম্বাইন কৰিব পাৰিবা ৰাইট সো মই হেতু কাৰণে কৈছো যে তোমালোকে আৰু ইয়াতে মই কৈছো যে x ৰ জায়গাত তোমালোকে ইয়াত ইনইকুয়ালিটি এই ইনইকুয়ালিটি দুটাত x ৰ জায়গাত তোমালোকে an পুট কৰিব পাৰা সো কেনেকে পসিবল হয় সো ডেল্টা ভ্যালুটো যদি তোমালোকে n বা 1 by n তো সিকুৱেন্সিয়ালি তোমালোকে ডেল্টা ভ্যালুটো যদি কনস্ট্ৰাক্ট কৰা লৈ লোৱা তেতিয়া হলে তোমালোকে হেতু পসিবল হ'ব গতিকে কম্বাইনিং 1 and 2 that means combining 1 and 2 that means what combining তোমালোকে লিখিবা ইয়াৰ পাছত যে combining 1 and 2 that means what combining 1 and 2
combining 1 and 2, that is if we consider, if we take 0 less than n minus c less than delta for all n greater than equal to n naught from in equation number 2, then it imply কি কৰিব, এটো imply কৰিব, so 1 ৰ লগত ৰিলেট কৰি লিখিব পাৰিবা যে mod of f of xn, xn নি লিখি an লিখিম n minus l less than epsilon imply কৰিব for all n greater than equal to n naught, right? So ইয়াৰ পৰা তোমালোকে দেখি আছে, তোমালোকে এটো লিমিটৰ ডেফিনেশনে দি দিলে আলটিমেটলি limit of a sequence or যেটো ফর্মুলা হয়, তো সেই ফর্মুলাটোৱে দি দিলে গৈ, সো এই ফর্মুলাটোৱে তোমালোকক আলটিমেটলি দিলে গৈ, দ্যাট মিন্স ইয়াতে x নাই, x ৰ জায়গাত খালি আছে an আছে, ঠিক আছে, আৰু ইয়াতে x mod of x minus c জায়গাত আছে an minus c, আৰু হেতু কেনেকৈ লব পাৰো, কাৰণ এই ডেফিনেশনটো হোল্ড কৰে for all x belongs to a, গতিকে x ৰ জায়গাত আমি সিকুৱেন্সিয়েল পইণ্টটো আমি কনসিডাৰ কৰিব পাৰো কেনেকৈ, by choosing delta sequentially, ঠিক আছে। তো তোমালোকে এই ডেফিনেশনটো পালা গৈ, দ্যাট মিন্স লিমিট অফ এ ফাংশনৰ ডেফিনেশনে পালা, তো দ্যাট মিন্স হোৱাট, এটো কি ইমপ্লাই কৰিব, সো limit of a function, that means limit x approaches to c f of x equal to যদি l দিয়ে, তো ইয়াতে তোমালোকে যদি ইয়াতে লোৱা যে n converges to c, তেনে হলে ইয়াৰ পৰা তোমালোকে ইমপ্লাই কি পাই আছে, the distance between f of n minus l less than epsilon, তো এইটো কি দিব, so limit f of n, that means image of the sequence n equal to তোমালোকক l দিব, সো এটা পার্ট প্রুফ হৈ গল, সো সেই পার্টটো হৈছে কি যে আমি কনসিডার কৰিছিলো কি মন কৰা ভালকে, যে আমি কনসিডার কৰিছিলো লিমিট x approaches to c f of x equal to আমি l কনসিডার কৰিছিলো, that means limit of the function f of x equal to l কনসিডার কৰি আলটিমেটলি আমি দেখুৱালো যে আমি কি দেখুৱালোগে যে limit f of n equal to l, that means for every sequence n in the set a, আৰু তাৰ যদি ইমেজ লওঁ আৰু সেই যিবোৰ সিকুৱেন্স n আমি a ৰ পৰা কনস্ট্ৰাক্ট কৰিছো সেইবোৰ যদি কনভাৰ্জ কৰে c লৈ, such that any member of the sequence does not equal to c, তেতিয়া হলে কি হয়, সেই সিকুৱেন্সৰ ইমেজ, that is f of n also converges to কনভাৰ্জ কৰে l লৈ কনভাৰ্জ কৰে, ঠিক আছে। তো আমি এটা পাৰ্ট প্ৰুভ কৰিলো, সো নেক্সট ভিডিওটোত আমি ইয়াৰ যেটো কনভাৰ্জ পাৰ্ট, that is আমি বি ট্ৰু ধৰি পেলাই আমি এক আমি ট্ৰু বুলি পেলাই আমি শো কৰিম, ঠিক আছে। সো দ্যাটস অল এবাউট ফৰ টুডে, সো ভিডিওবোৰ চাই থাকিবা, সো কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা, I will try to clear all doubts. So thank you for visiting my channel.